নমস্কাৰ মই মৌসুমীয়ে মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ সকলো কুশলেই আছে বৰ্তমান মোৰো ভালেই আৰু মই আজি কাপোৰৰ ভিডিঅ'কে লৈ আহিছোঁ পুনৰ দুগৰাকীমান বান্ধৱীয়ে কমেণ্ট কৰি জনাই আছে যে ৰঙা কাপোৰযোৰ কিনিব পাৰিম নেকি আচলতে মোৰ হাতশালহে মই বহুত বেছি কাপোৰ বব নোৱাৰোঁ কাৰণ হাতশালত ববলৈ ইমান সহজ নহয় খুব বেছি কাপোৰ গতিকে মই তিনিযোৰেই লগাইছিলোঁ দুযোৰ বিক্ৰী হৈ গ'ল আৰু এযোৰ মই নিজৰ কাৰণেহে ৰাখিছোঁ বেয়া নাপাব আপোনালোকে আৰু মোৰ কাপোৰৰ ওপৰত ইমান ধুনীয়া ধুনীয়া কমেণ্ট কৰাৰ বাবে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ আৰু মই পুনৰ কমলা ৰঙৰ কাপোৰ লগাম এইবাৰ আপোনালোকক ভালদৰে দেখাবলৈ চেষ্টা কৰিম যে কেনেকৈনো মই কাপোৰ ফুল তুলিছোঁ কেনেকৈ বৰ তুলি লৈছোঁ ফুলবৰ সকলোবিলাক দেখাম নেক্সট ভিডিঅ'ত মই আপোনালোকো পাৰিব ময়ো জনা নাছিলোঁ তাঁত ববলৈ যোৱা লকডাউনৰ পৰা শিকিলোঁ মোৰ মায়েহে তাঁত বয় মই মাৰ পৰা শিকিলোঁ এতিয়া যিমান পাৰোঁ চেষ্টা কৰোঁ কাপোৰবিলাক ভালকৈ ববলৈ আপোনালোকো পাৰিব মই পুনৰ ভিডিঅ'ত দেখাম প্ৰথমৰ পৰা কেনেকৈ ফুলৰ বৰখিনি বান্ধি লোৱা হয় আপোনালোকে বহাৰ পৰাই ফুল তুলিব পাৰিব অলপো কষ্ট নহয় চকুৱেও কষ্ট নাপায় চাব নেক্সট ভিডিঅ'ত আৰু দুগৰাকীমান বান্ধৱীয়ে মোৰ ৰঙা কাপোৰযোৰ পুনৰ দেখাবলৈ কমেণ্ট কৰি আছে সেইবুলিয়ে আজি এই ভিডিঅ'টো আকৌ লৈ আহিলোঁ বলক এতিয়া ৰঙা কাপোৰযোৰ দেখাই লওঁ ৰঙা কাপোৰযোৰ এযোৰে আছিল মেলি দেখুৱাইছোঁ ফুলবিলাক এনেকৈ বাচিছিলোঁ আৰু ওচৰৰ পৰা দেখাই দিছোঁ ফুলবিলাক আৰু মাজত এনেকৈ দিছিলোঁ গাত লৈও দেখাই দিওঁ আৰু মেখেলাখন এইখন ওপৰলৈ বেছি ফুল দিয়া নাই তলত এনেকৈয়ে দিছিলোঁ এনেকৈয়ে বৈছিলোঁ মোৰ কাপোৰযোৰ কমেণ্ট বহুত অহা কাৰণে আকৌ এবাৰ দেখাই দিলোঁ কেনেকুৱা লাগিলে আকৌ জনাব যদি মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট কৰি জনাব আৰু যিসকল মোৰ চেনেললৈ নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ